নমস্কাৰ মই নৱ এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ অসম টেটৰ সম্পৰ্কত অসম টেট দুহেজাৰ চৌব্বিছ চন বা পঁচিছ চনত হ'ব লাগে চৌব্বিছ চনতে হওক বা পঁচিছ চনতে হওক অসম টেটটো হ'ব লাগে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে কেইবাবছৰ যিহেতু অসম টেট হোৱা নাই দুহেজাৰ একৈছ চনতে হ'ল বাইছ চনত নহ'লে তেইছ চনত নহ'লে চৌব্বিছ চনত হ'ব লাগে দুই বছৰলৈ যিহেতু অসম টেট নহ'ব বুলি শিক্ষামন্ত্ৰী মোৰতে জনাইছিলে কিন্তু এতিয়া দুই বছৰ যিহেতু পাৰ হ'ল এতিয়া দুহেজাৰ চৌবিছ চন চলি আছে গতিকে দুহেজাৰ চৌবিছ চনতে অসম টেট হ'ব লাগে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে অসম টেটৰ কাৰণে বহুতেই লাগি আছে অসম টেট হোৱাটো বিচাৰে কিয় অসম টেট হোৱাটো একাংশই নিবিচাৰে মই সেইটো এটা আচৰিত হওঁ কাৰণ আপোনালোকে জানেই যে অসম টেট দি সকলোৱে ভাল পায় কোনসকলে বেয়া পাব পাৰে যিসকলে অসমীয়া ভাষা ভালকৈ নাজানে যি অসমত থাকিও অসমীয়া ভাষা আজিও ভালকৈ শিকা নাই সেইসকলে অসমতে থোৱাটো নিবিচাৰে তেওঁলোকে চিটে থোৱাটো বিচাৰে কোনোবাই ছিট এটো হোৱাটোও নিবিচাৰিব পাৰে কাৰণ নিজৰ স্বাৰ্থৰ কাৰণে কিছুমানে কি কৰি টেট পাছ কৰাৰ পিছত তেওঁলোকে নিজৰ স্বাৰ্থৰ কাৰণে লাগি থাকে যে আমি উত্তীৰ্ণ হোৱাৰ পিছত আকৌ টেট পৰীক্ষা পাতিব নালাগে এনেকুৱা এছামো আছে কিন্তু একাংশ আছে মানে যিবিলাকে অসমতে থোৱাটো নিবিচাৰে চিটে থোৱাটো বিচাৰে আচলতে আমি ধৰিব নোৱাৰোঁ কিছুমান মানুহৰ মানে মেণ্টেলিটি কেনেকুৱা এতিয়া অসমত থাকি অসমীয়া ভাষাটোক যি সন্মান কৰিব নাজানে তেনেকুৱা মানুহ অসমত থাকি কিবা লাভ আছে জানো এতিয়া অসমত অসমীয়াটো আমি সকলোৱে যিহেতু আমি জানিব লাগে অসমত থাকি অসমীয়া ভাষাটো কিছুমানে আজিও নাজানে এনেকুৱা কিছুমান মানুহৰ মোলৈ ফোনো আহে যি নেকি অসমীয়া ভাষাই ভালকৈ ক'ব নাজানে সি এতিয়া অসম যে হয়তো বিচাৰিব নেকি তেওঁলোকেতো কেতিয়াও নিবিচাৰে এতিয়া অসমত থাকি কিছুমানে এতিয়া চাব পাৰে আপোনালোকে কিন্তু কিছুমান জব এতিয়া প্ৰায়বিলাক জব বাহিৰৰ দেশৰ যিবিলাকে বিহাই বেংগলী হওক মানে বাংলাদেশী মুছলমানেই হওক তেওঁলোকে আহি চাকৰিবিলাক লৈ আছে এতিয়া আপোনালোকে তেলদ্বীপলৈ যাওক তেলদ্বীপত অসমীয়া মানুহ নাপায় আপুনি এইটো ক'ৰ মানুহ কি জাতিৰ মানুহ ধৰিব নোৱাৰে অসমীয়া ভাষা ভালকৈ ক'বই নাজানে আপুনি ৰে'লৱে চাকৰিসমূহলৈ চাওক তাত অসমীয়া কেইটাই আছে চাকৰি নাপায় চাকৰি অসমীয়া চাকৰি নাপায় কোম্পেনীবিলাক চাওক ডাঙৰ ডাঙৰ কোম্পেনীবিলাকত চাওক আপোনালোকে তাত কেইটা অসমীয়া মানুহ আছে আপুনি বেংকলৈ যাওক বেংকত আপুনি মেনেজাৰজন অসমীয়া মানুহ নাপায় মানে বেলেগ জাতিৰ মানে ক'ৰ পৰা অহা ঠিক নাই মানে নাই বিহাৰৰ পৰা আহিছে নাই উত্তৰ প্ৰদেশৰ পৰা আহিছে নাই ক'ৰ পৰা আহিছে আৰু মানে অসমৰ নহয় মানে অসমীয়া ভাষা ভালকৈ ক'ব নাজানে হিন্দীহে ভালকৈ জানে গতিকে তেওঁলোকেই ডাঙৰ ডাঙৰ চাকৰিবিলাক কৈছে অসমত যিমানবিলাক ডাঙৰ ডাঙৰ চাকৰি আছে প্ৰায়বিলাক বিভিন্ন জাতি মানে এইবিলাক অসমীয়া মানুহ নাই আৰু ইয়াত মানে আপোনালোকে বিচাৰিলে নাপাব ইমান গতিকে তেওঁলোকেই মেইন মিনছ মানে চাকৰিবিলাক লৈ আছে যাৰ কাৰণে কি হৈছে গৈ পেলাই অসমীয়া মানুহবিলাকে এতিয়া নিজৰ মাজতে কাজিয়া কৰি মৰিছে এতিয়া মানে কি হৈছে যিকেইটা চাকৰি ওলায় তাৰে মাজত কাজিয়া হয় কিয় হৈছে আচলতে বাহিৰৰ মানুহবিলাকে বেছিকৈ আমাৰ অসমত চাকৰিবিলাক কোৱাৰ কাৰণেহে এতিয়া অসমীয়া মানুহৰ কাৰণে চাকৰি কমি গৈছে তাৰ কাৰণে কোনে মাত মাতিছে আজিলৈকে কোনোতো মাত নামাতে এতিয়া অসম টেটটোৰ ওপৰত অসমীয়াকেইটাই মাত মতা নাই আকৌ এতিয়া নেমাতে এতিয়া তেওঁলোকে চাই আছে কিন্তু বাহিৰৰ জাতি এটাই কয় যে অসম টেট হ'ব নালাগে বুলি বাহিৰৰ পৰা অহা এটাই সি অসমীয়া লিখিব জানে কাৰণে অসমীয়াতে লিখি আছে অসমীয়া ক'ব জানে কাৰণে অসমীয়া লিখিছে যে অসম টেট হ'ব নালাগে কাৰণ তেওঁলোকৰ কাৰণে চি টেট এইবিলাক দি ভাল পায় তেওঁলোকে কাৰণ পাছো কৰে তেওঁলোকে অসমীয়া ভাষাটো নেজানিলেও তেওঁলোকে হিন্দী ভাষাটো ভালকৈ জানে তেওঁলোকেতো তেওঁলোকেতো চাকৰি পাবগৈ এটা সময়ত গৈ পেলাই বেলেগ বিহাৰী বেংগলী হওক সেইবিলাকেতো চাকৰিবিলাক পাই আছে বেছিভাগ তেওঁলোকেতো আৰু চি টেটটো পাছ কৰিব নোৱাৰা কোনো কথাই নাথাকে তেওঁলোকেও সেইটো এটা তেওঁলোকৰ কাৰণে এতিয়া আমাৰ যেনেকৈ অসমীয়া ভাষাটো আমাৰ একেবাৰে ভাল তেওঁলোকৰ কাৰণে হিন্দী ভাষাটো একেবাৰে ভাল মানে হিন্দীটো ধুনীয়াকৈ বুজি পায় গতিকে সেইকাৰণে মই জনাব বিচাৰিছোঁ যে যিবিলাকে অসম টেটৰ এগেইনষ্টৰ কথা কৈ থাকে তেওঁলোক প্ৰকৃততে অসমীয়াৰ নহয় সেইকাৰণে তেওঁলোকে অসমতেতো এগেইনষ্টৰ কথা কৈ আছে আমি অসমতে বিচাৰি আছোঁ আৰু অসমীয়া মানুহখিনি চাকৰিটো পোৱাতো আমি বিচাৰোঁ নিজৰ জাতিটোৰ মানুহখিনি চাকৰি পোৱাটো আমি বিচাৰোঁ কিন্তু তাৰ মাজতে এতিয়া যি ধৰণৰ ষড়যন্ত্ৰৰ বলি হ'বলগীয়া হয় আমি মানে এতিয়া ভাবিবলৈ আচৰিত লাগে মানে আগতেতো এনেকুৱা নাছিলে এতিয়া কিমান বাহিৰৰ জাতিয়ে মানুহ আহি পেলাই মানে চাকৰি কৰি আছে অসমত গোটেই যিমানবিলাক এতিয়া গুৱাহাটীলৈ যাওক মানে বাহিৰৰ দেশৰ মানুহবিলাকেই যিহেতু তাত গোটেই কামবিলাক কৰি থাকে যিখন বজাৰ তাত আপুনি অসমীয়া মানুহ নাপায় গতিকে আমি নিজৰ কাৰণে নিজে চিন্তা কৰিবলগীয়া হ'ল আজিৰ তাৰিখত যদি আমি অসমীয়া জাতিটো যদি আমি জীয়াই ৰাখিব যদি আমি বিচাৰোঁ তেতিয়াহ'লে আমি এই ক্ষেত্ৰত মাত মাতিব লাগিব প্ৰত্যেকে এতিয়া অসমীয়া ভাষা এনেকৈ এটা সময়ত হেৰাই গুচি যাব আমি অসমীয়া ভাষাৰ কথা কৈ থাকোঁ কিন্তু অসমীয়া ভাষা এনেকৈ হেৰাই যাব যদি আমি নেমাতোঁ আজি মই এনেকৈ ভিডিঅ' বনাই থাকিব নোৱাৰিম এটা সময়ত অসমীয়া ভাষা ক'লে হয়তো বুজি নাপাওঁ বুলি বহুতেই আমি হিন্দী ক'বলগীয়া হ'ব পাৰে এটা সময়ত এনেকুৱা এটা দিন আহিবগৈ আমাৰ ল'ৰা ছোৱালীক দিনত এনেকুৱা দিন আহিবগৈ অসমীয়া ভাষাটো মানে বুজি পাব খুব কম বুলি তেওঁলোকে হিন্দী ভাষা ক'বলৈ শিকিব তেনেকুৱা এটা দিনলৈ আহি আছে গতিকে সেইখিনি কথা আমি চিন্তা এতিয়াৰ পৰাই কৰিব লাগিব ভৱিষ্যতে চিন্তা কৰিম সেইটো নহয় আমাৰ যিসকল নৱপ্ৰজন্ম এতিয়া উঠি আহিছে তেওঁলোকে এই কথাখিনি চিন্তা কৰি চোৱাটো উচিত হ'ব কাৰণ আগৰসকলে যিখিনি ভুল কৰিলে কৰিলে আৰু তেওঁলোকেতো আৰু সেইখিনি শুধৰণি কৰিবলৈ তেওঁলোকৰ সময় নাই নৱপ্ৰজন্ম যিসকল উঠি আহিছে তেওঁলোকে অন্ততঃ অসমীয়া জাতিটো অসমীয়া ভাষাটো জীয়াই ৰখাৰ ক্ষেত্ৰত তেওঁলোকে মাতি আহিব লাগিব গতিকে মই যিসকলে এতিয়া এই ক্ষেত্ৰত যি এগেইনষ্ট কৰি আছে মই তেওঁলোকক জনাব বিচাৰিছোঁ যে যদিহে আপোনালোকে অসমীয়া ভাষাটো জীয়াই ৰাখিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অন্ততঃ অসম টেটৰ সপক্ষত মান বাটক যে অসম টেট হ'ব লাগে প্ৰত্যেক বছৰে আমি অসম টেট হোৱাটো বিচাৰোঁ যেনেকৈ চি টেট বছৰ দুবাৰ হয় প্ৰত্যেক বছৰে অসম টেটত আমি হোৱাটো বিচাৰোঁ আপোনালোকৰ মাজৰে বহুতে কৈছে যে আমি টেট প্ৰতিদি কৰি আছোঁ আমি চাৰ্টিফিকেটখন কি কৰিম এতিয়া চাৰ্টিফিকেটখন পেলাই দিম নেকি এতিয়া চি টেটৰ চাৰ্টিফিকেটটো কোনে পেলাই দিছে নেকি চি টেটটো প্ৰতি বছৰে হৈছে তাৰ একেজন মাত নামাতে কিয় এতিয়া অসম টেট হ'ব বুলি ক'লেই বা অসম টেট পাতিব লাগে বুলি ক'লেই যে বিৰুদ্ধে কথা কয় এতিয়া চি টেটটো আপুনি বাধা দিব লাগিছিলে এতিয়া অসমীয়া জাতি হয় চি টেট হোৱাটো আপোনালোক বিচাৰিব নালাগিছিলে কিয় আপোনালোকে বিচাৰে চিটেত প্ৰতি বছৰে হোৱাটো বিচাৰে চিটিত দুবাৰকৈ হোৱাটো অসমত পোৱাটো বিচাৰে কিয় বিচাৰে আচলতে আপোনালোকে এগেইনষ্ট কৰিব লাগিছিলে যে অসমত চিটত চেণ্টাৰ উঠাই দিব লাগে বুলি আপোনালোকৰ বিৰুদ্ধে মাত মাতিব লাগিছিলে কিয় নামাতে আচলতে মই সেইটোৱে আচৰিত খাওঁ যে অসমত চেণ্টাৰ উঠাই দিব লাগিছিল চিটেত পাতিব নালাগে বুলি কিয় নামাতে যে অসম টেট অসম ষ্টেটৰ এগেইনষ্টত যে মাত মাতে কিয় আচলতে গতিকে কথাবিলাক আমি চিন্তা কৰি চোৱাটো উচিত যিসকল প্ৰকৃততে জ্ঞানী ব্যক্তি তেওঁলোকে এই কথাখিনি চিন্তা কৰি চাব মই বিশেষ বহলাই নকওঁ আপোনালোকে এইবিলাক কথা জানে নেক্সট বেলেগ এটা ভিডিঅ' লৈহে আপোনালোকৰ এই সম্পৰ্কত অসম টেটৰ সম্পৰ্কত আৰু মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয় এবাৰ ভাবি চোৱাটো উচিত হ'ব বুলি মই ভাবোঁ কাৰণ অসম টেট যিহেতু দুবছৰ তিনি বছৰ হোৱা নাই গতিকে এইবাৰ হোৱাটো আমি বিচাৰোঁ দুহেজাৰ চৌবিছ চনৰ শেষৰ ফালেই হওক নহ'লে দুহেজাৰ পঁচিছ চনৰ আৰম্ভণিতে হওক অসম টেটটো আমি বিচাৰোঁ এইখিনিয়ে মই জনাইছোঁ ধন্যবাদ 最好。